থান মানে অসমীয়া সমাজৰ এক পবিত্ৰ স্থান। পৰম্পৰাগতভাৱে এই শব্দটো পবিত্ৰ স্থানক বুজাবলৈ ব্যৱহাৰ কৰা হৈছে। ইয়াৰ উৎপত্তি হৈছে সংস্কৃত শব্দ থানৰ পৰা বা স্থানৰ পৰা। শ্ৰীমন্ত শংকৰদেৱে তেওঁ সৃষ্টি কৰা আৱাসিক ধৰ্মীয় অনুষ্ঠানটোক বুজাবলৈ এই থলুৱা অসমীয়া শব্দ থান ব্যৱহাৰ কৰিছিল। সেই সময়ত সত্ৰ শব্দটো ব্যৱহাৰ কৰা হোৱা নাছিল। শ্ৰীমন্ত শংকৰদেৱে নিজেই থান শব্দটো ব্যৱহাৰ কৰিছিল, পিছতে সত্ৰ শব্দটো ব্যৱহাৰ কৰিবলৈ ধৰিলে। বৰ্তমান অসমৰ নগাঁও জিলাৰ বৰদোৱাত থকা বটদ্ৰৱা থান হৈছে শ্ৰীমন্ত শংকৰদেৱে প্ৰতিষ্ঠা কৰা অন্যতম পৰিচিত থান। ইয়াৰ নাম শ্ৰী শ্ৰী বটদ্ৰৱা থান। ষষ্ঠী চনত শ্ৰীমন্ত শংকৰদেৱে ইয়াত প্ৰথমবাৰৰ বাবে কীৰ্তন ঘৰ স্থাপন কৰিছিল। 1449 চনত আলিপুখুৰী বৰদোৱাত সাধুজনৰ জন্ম হোৱাৰ পৰাই এই স্থানৰ গুৰুত্ব উদ্ভৱ হৈছিল। 1493 চনত 12 বছৰীয়া তীৰ্থযাত্ৰাৰ পৰা উভতি অহাৰ পিছত তেওঁ নিজৰ প্ৰচাৰ আৰম্ভ কৰে। বৈষ্ণৱ ধৰ্মীয় ধাৰণা ইয়াত নিয়মিত আৰু পদ্ধতিগত হয়। তেওঁৰ ধাৰণাবোৰ ভাগৱত পুৰাণৰ ওপৰত আধাৰিত আছিল। বটদ্ৰৱা থান হৈছে প্ৰথম থান বা শ্ৰীমন্ত শংকৰদেৱে প্ৰতিষ্ঠা কৰা এক শৰণ নাম ধৰা প্ৰচাৰৰ বাবে স্থাপন কৰা প্ৰথম প্ৰতিষ্ঠান। তেওঁ কীৰ্তনঘৰ বা নামঘৰৰ সৈতে মিলি মণিকূট আৰু শিষ্যসকলৰ বাসস্থানৰ বাবে কাৰীহাটী নিৰ্মাণ কৰিছিল। এই পূৰ্ণাংগ স্থান অৰ্থাৎ কমপ্লেক্স 1509 চনত আহিল। মণিকূটত কোনো মূৰ্তি নোহোৱাকৈ পবিত্ৰ শাস্ত্ৰ ভাগৱত লিখি সিংহাসন বা গুৰুআসন বা ঈশ্বৰৰ বেদী স্থাপন কৰা হৈছিল। শ্ৰীমন্ত শংকৰদেৱে তেওঁৰ অনুগামী ভক্তসকলৰ সৈতে কীৰ্তনঘৰত নিয়মিতভাৱে নাম প্ৰসংগ অভ্যাস কৰিছিল। তেওঁৰ ধৰ্ম এক শৰণ নাম ধৰ্ম, অতি সহজ। তেওঁৰ আদেশত কোনো অপ্ৰয়োজনীয় ৰীতি নীতি নাই। শ্ৰীমন্ত শংকৰদেৱে এক দেশ এক সেৱা এক বিনী নাহি কেৱাৰ পোষকতা কৰিছিল। অৰ্থাৎ এজন ঈশ্বৰৰ বাহিৰে আন কাকো পূজা নকৰিব, যিজন ভগৱান শ্ৰীকৃষ্ণ। বটদ্ৰৱা বা বৰদোৱা তেওঁৰ ধৰ্মীয় কাৰ্যকলাপৰ কেন্দ্ৰবিন্দু হৈ পৰিছিল। সেই হিচাপে বটদ্ৰৱক দ্বিতীয় বৈকুণ্ঠ হিচাপে গণ্য কৰা হৈছে। শ্ৰীমন্ত শংকৰদেৱে প্ৰতিষ্ঠা কৰা থান সকল হৈছে গংমৌ, বেলাগুৰি, পাটবাউসী, কমাৰকুচি, সোণপুৰা আৰু মধুপুৰ। পিছলৈ তেওঁৰ অনুগামীসকলে গোটেই ব্ৰহ্মপুত্ৰ উপত্যকাত বহুতো সত্ৰ স্থাপন কৰিছিল। এই সকলোবোৰ বটদ্ৰৱা থানৰ দৰে ডিজাইন কৰা হৈছিল, কিন্তু এই সকলো থান আৰু সত্ৰৰ ভিতৰত বটদ্ৰৱা থান অনন্য। বিভিন্ন থানৰ লগতে জগন্নাথপুৰী, বৃন্দাবন, বদ্ৰীশ্ৰাম, গয়া, কাশী আদি বিশিষ্ট পবিত্ৰ স্থান আৰু মন্দিৰ দৰ্শন কৰা ভক্তসকলে বটদ্ৰৱাক অন্যতম প্ৰধান উপাসনাস্থলী হিচাপে গণ্য কৰে। এই থান ভ্ৰমণে মানুহৰ পবিত্ৰ যাত্ৰা সম্পূৰ্ণ কৰে। শ্ৰীমন্ত শংকৰদেৱে কীৰ্তনঘৰৰ ওচৰৰ এটা শিলিখা গছৰ তলত বহি শাস্ত্ৰ লিখিছিল। 5.5 শতিকাৰ পাছতো সেই গছজোপা আজিও জীয়াই আছে, যিটো এটা আশ্চৰ্য। এই পবিত্ৰ গছজোপাক চাবলৈ ইয়ালৈ বিশ্বৰ বিভিন্ন প্ৰান্তৰ ভক্তসকল আহে। শ্ৰীমন্ত শংকৰদেৱে 1516 চনত তেওঁৰ আত্মীয় আৰু আন কিছুমান লোকৰ মাজত অবিৰত সংঘাতৰ ফলত তেওঁৰ অনুগামীসকলৰ সৈতে বৰদোৱা এৰি থৈ যায়। জীৱনৰ বাকী আধা সময় ৰৌতা, গংমৌ, ধোৱাহাট, পাটবাউসী, কোচবিহাৰ আদিত কটায়। পৰৱৰ্তী সময়ত তেওঁৰ নাতি চতুৰ্ভুজৰ পত্নী কনকলতাই আহোম আৰু তিয় জনগোষ্ঠীৰ সহায়ত বটদ্ৰৱা থান পুনৰ আৱিষ্কাৰ কৰে। তাই থানক পূৰ্বৰ মহিমালৈ ঘূৰাই আনিলে। সময়ৰ লগে লগে থানৰ পৰিচালনা বংশধৰসকলে দুটা পৰিয়ালৰ মাজত ভাগ কৰা হৈছিল। প্ৰত্যেকেই এটা সত্ৰ স্থাপন কৰিছিল, নৰুৱা সত্ৰ আৰু শালাগুৰি সত্ৰ।
ভক্তৰ সহায়ত বৰদোৱা থানৰ কাম কাজ পৰিচালনা কৰি আহিছে। ভক্তসকলে গণতান্ত্ৰিকভাৱে এখন পৰিচালনা সমিতি নিৰ্বাচন কৰে। শ্ৰীমন্ত শংকৰদেৱৰ বিস্তৃত লিখনিত পোৱা উল্লেখযোগ্য কথাবোৰ যিবোৰ দাৰ্শনিক ধাৰণা আছে সেইবোৰ হ'ল, ব্ৰহ্মা হৈছে পৰম সত্য, ব্ৰহ্মা আৰু ঈশ্বৰ একেই, ব্ৰহ্মা বা ঈশ্বৰ প্ৰত্যেক সত্তাতে আছে, ঈশ্বৰ আৰু তেওঁৰ সৃষ্টিবোৰ বেলেগ নহয়, জীৱ ঈশ্বৰৰ এটা উপাদান, পূৰ্বৰটোৱে পিছৰটো শৰীৰ গঠন কৰে, সৃষ্টি অস্থায়ী কিন্তু হুবহু অবাস্তৱ নহয় কাৰণ ই ঈশ্বৰৰ প্ৰক্ষেপণ, গতিকে ইয়াক আওকাণ কৰিব নোৱাৰি।
মায়া ঈশ্বৰৰ এক কাৰ্য আৰু ইয়াৰ প্ৰভাৱ ঈশ্বৰৰ কৃপাত পৰিহাৰ কৰিব পাৰি। ঈশ্বৰৰ পৰিচয় আৰু পঞ্চমূলৰ কথা উপলব্ধি কৰাৰ লগে লগে এজন ঈশ্বৰ হৈ পৰে। ধন্যবাদ।